সন্ধান বিচাৰি চেনেলৰ নতুন এটা ভিডিঅ'লৈকে আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। মই আজি আহিছোঁ গুৱাহাটীৰ সোণাপুৰ অঞ্চললৈকে, য'ত আছে তপন ডেকাদা। তেওঁৰ এখন অনুষ্ঠান, সেই অনুষ্ঠানখনৰ নাম হ'ল নৰ্থ ইষ্ট ইঞ্জিনিয়াৰিং মেচিনাৰিজ। আচ্ছা, আমি তপন ডেকাদাৰ লগত কথা পাতোঁ। তেখেতে বাৰু কি কি ব্যৱসায় কৰি আছে, কেনেকৈ কৰি আছে, সেই কথাসমূহ তেওঁৰ লগত পাতোঁ। ডেকাদা নমস্কাৰ। আপোনাৰ বিষয়ে কওকচোন, আপুনি কেনেকৈ এই অনুষ্ঠানটো আৰম্ভণি কৰিলে? হয়, মই ইয়াৰে মই সোণাপুৰ অঞ্চলৰে হয় আৰু মই এই ব্যৱসায় আৰম্ভ কৰা আজি প্ৰায় 7 বছৰেই হ'ল। মই প্ৰথমৰ পৰাই মানে মেচিনৰ ওপৰত বহুত ইণ্টাৰেষ্ট আছিলে আৰু ঠিক তেনেকৈ ধৰণে মই মেচিনবোৰ চেল কৰোঁ। তাৰমানে যিকোনো মেচিন মোৰ মানে এটা ভাল এটা নলেজ আছে, কনচেপ্ট এটা আছে, তো যিকোনো মেচিনৰ বিষয়ে মই মানে এইটো কৰিব পাৰোঁ, মানে গাইডলাইন দিব পাৰোঁ। কি কি মেচিনৰ লগত আপুনি ডিল কৰে? মই কিচেন ইকুইপমেণ্ট যেনে আপোনাৰ ধৰক এইবোৰ মচলা গ্ৰাইণ্ডাৰ, আপোনাৰ আটা গ্ৰাইণ্ডাৰ, এইটো ভেজিটেবল কাটাৰ হয়, এইটো এটা ভেজিটেবল কাটাৰ, এইটো আচাৰ ফেক্টৰীৰ কাৰণে লাগে। আৰু এইটো আপোনাৰ ড্ৰাই মচলা মানে গ্ৰাইণ্ডিং কৰাৰ কাৰণে হয়। জলকীয়া, ৰেড চিলি, এইবোৰ চব ইয়াতে আপোনাৰ গ্ৰাইণ্ড হৈ যাব ইয়াতে আপোনাৰ। আৰু হয়, এইটো মেচিনৰ নাম কি ক'লে? এইটো ভেজিটেবল কাটাৰ হয়। হয়, দাম কিমান মান আহে? এইটো আপোনাৰ 28,000-30,000-ৰ ভিতৰত আহে। 28,000-30,000? হয় হয়। অসমৰ যিকোনো অঞ্চলত আপুনি চাৰ্ভিচ দিব পাৰিব? হয় হয়। কিবা মেচিনাৰিজ লৈ যোৱাৰ পিছত, এই মেচিনটো লৈ যোৱাৰ পিছত যদি কিবা হয় মানে বেমাৰটো খুব কমেই ওলায়, তথাপিও ইয়াৰ কিবা হ'লে আমি ইয়াতে ঠিক কৰি দিওঁ। আমি হয় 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 চাৰ্ভিচ ইঞ্জিনিয়াৰ পঠিয়াই আছে আছে ঠিক কৰি দিম। হয় হয়। আচ্ছা, এই মেচিনটোৰ নাম কি ক'লে? এইটো আপোনাৰ পালভালাইজাৰ বুলি কয়। ইয়াতে আপোনাৰ সাধাৰণতে আটা আৰু বেচন পিঠাগুড়ি খুব ভাল হয়। আটা নিদৰ হয়? হয় হয়। ইয়াত মানে আটা মলিব পাৰি আৰু? হয় হয়। আটা মানে গেহুৰ পৰা আপুনি আটা বনাব পাৰে, বেচন বনাব পাৰে। হয় হয়। ইয়াৰ দাম কিমান ক'লে? ইয়াৰ আপোনাৰ এইটো 2 HP হয়, এইটো আপোনাৰ 20,000-ৰ ওচৰ ওচৰি আহিব। আপোনাৰ যিকোনো ঘৰুৱা লাইনত চলাব? ঘৰুৱা লাইনত চলে? নাই নাই, আপোনাৰ 5 HPলৈকে আপুনি ঘৰুৱা লাইনত চলাব পাৰে। আৰু এইটো দাম কিমান ক'লে? এইটো আপোনাৰ 60,000 হয়, অলপ কষ্টলি হয়, কিন্তু ইয়াতে আপোনাৰ ৰেড চিলি গ্ৰাইণ্ডিংটো বহুত ভাল হয়। মানে অকল ৰেড চিলি না, গোটেইখিনিয়ে হয়, কিন্তু স্পেচিয়েলি ৰেড চিলিৰ কাৰণে বেছি ভাল হয়, কাৰণ ৰেড চিলি চবতেই নহয়, এইটো মেচিন স্পেচিয়েলি হয়। মানে ইয়াতে জিৰা চিৰা খুন্দিব? জিৰা চিৰা সব গোটেই, অল এভ্ৰিথিং খুন্দিব পাৰি। হয় হয়। আৰু এইটো আপোনাৰ ব্ৰিক মেচিন হয়, ব্ৰিক মেকিং মেচিন, আজিকালি এইটো চলিছে ভাল। এইটো আপোনাৰ হাইড্ৰলিকৰ হয় আৰু বাকী মেনুৱেলিও আছে, এই দুটা পেকিঙত আছে। নহয় নহয়, আমি নহয় নহয় আমি যিটো ঘৰৰ যিটো ৰেড ব্ৰিক থাকে, ঠিক তেনেকুৱা কনচেপ্টতে আপোনাৰ কংক্ৰিটৰে বনিব, এইটো চিমেণ্ট ইটা দি বনিব, চিমেণ্ট বালি দি বনিব। দুজন মানুহ হ'লে চাফিচিয়েণ্ট কৰিব পাৰে, দুজন বা তিনিজন কৰিব পাৰে। এইটো হাইড্ৰলিক হয়, বাকী দুটা হয় মেনুৱেল হয়। মানে এইটো আপোনাৰ 125 এনেকুৱা আহিব, 1,25,000 মান আহিব। আৰু সেইপিনে সেইটো আপোনাৰ হয় বাৰু, এইটো হ'ল আপোনাৰ নিমকি বনোৱা মেচিন, যিটো আমি নিমকি নিমকি হয় হয় হয়। আৰু ইয়াত আপুনি ডাই চেঞ্জ কৰি আপুনি পানীপুৰি বনাব পাৰে আৰু পাপৰো বনাব পাৰে। তো এইটো মানে যেনেকুৱা ধৰণৰ ডাই লগাব আপুনি তেনেকুৱা ওলাব। এইটো পেপাৰ প্লেট মেচিনৰ চিংগেল ডাই মেচিন। ইয়াৰ আপোনাৰ গোটেইখিনি চেটআপ কৰি আপোনাৰ ধৰক ডাই, তেল, ইনষ্টলেশ্যন সব লৈ 80,000-ৰ ওচৰত যায়। চিংগেল ডাই হয়, অকল মেচিনটোৰ দাম 60-65,000-ৰ ভিতৰত থাকে। 60-65,000-ৰ ভিতৰত থাকে। আৰু এইটো পানীপুৰি মেচিনৰ দামটো কিমান কৈছিলে? এইটো আপোনাৰ চাইজ লৈ আহে, এইটো বৰ্তমান যিটো আছে মোৰ তাত 85,000-ৰ আছে, তাতকৈ সৰু আপোনাৰ 70,000-65,000 তেনেকুৱাও পায়। আচ্ছা, এইবিলাক মেটেৰিয়েল চাগে আপোনাৰ? হয়, এইবিলাক পেপাৰ প্লেটৰ ৰ মেটেৰিয়েল হয়, অলপমান ৰখা আছে ইয়াতে। আৰু এইটো আপোনাৰ আটা নিজাৰ হয়, এইটো পানীপুৰি মেচিনৰ লগতে হয়। 5 KG মেক্সিমাম 5 KGলৈকে ল'ব পাৰি? 5 KG এইটো আপোনাৰ 20-22,000 টকাৰ ভিতৰত আহে। 20-22,000? হয় হয়। স্টিলৰ বেয়া হোৱা চান্স নাই, খালি কেতিয়াবা বেয়া হ'লে মটৰটো হয়তো বেয়া হ'ব পাৰে, বাকীটো বেয়া বস্তু বেয়া নহয়। আৰু এইবিলাক কি দেখিবলৈ? এইবোৰ আপুনি ধৰক কোনোবাই যদি নতুনকৈ ধৰক আপোনাৰ চাৰ্ফ চাবোন এইবোৰ কিবা ডিলাৰশ্বিপ বা ডিষ্ট্ৰিবিউটৰ কৰিম বুলি, চাওক প্ৰতিটা বস্তু বনোৱা সহজ নহয়। এতিয়া চাবোন বা চাৰ্ফ বনাব যদি আপুনি যায় মোটামুটি 20-25 লাখ টকাৰ মানে খৰচ আছে, কিন্তু আপুনি ধৰক 10,000 বা 20,000 টকা দিও আপুনি ডিষ্ট্ৰিবিউটৰলৈ আপুনি চেল কৰিব পাৰে। আপোনাৰ পৰা পোৱা যাব? পোৱা যাব, হয় নিশ্চয়। আপোনাৰ পৰা ডিষ্ট্ৰিবিউটৰশ্বিপ পোৱা যাব যিকোনো প্ৰান্তত? আপুনি ডিষ্ট্ৰিবিউটৰশ্বিপ পোৱা যাব? হয় হয়। তাৰ কাৰণে কিবা বিশেষ কিবা নাই? বিশেষ কৰিলে হ'ব? নাই নাই, বিশেষ কৰিলে হ'ব, যোগাযোগ কৰিলে? নাই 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 নাই, একো নাই তেনেকুৱা, একো নাই তেনেকুৱা। হয় হয়। মানে এইটো চাৰ্ফ হয়, এইটো আপোনাৰ কাপোৰ ধোৱা চাবোন, কাপোৰ ধোৱা চাবোন ডিটাৰজেন্ট, আৰু এইটো আপোনাৰ ডিছ ৱাশ বাৰ, বৰ ধুনীয়া, এইটো গোন্ধটো ভাল আছে। হয় হয়। দৰ্শকসকল, আপোনালোকে যদি কোনোবাই ভাবি আছে যে মই যিকোনো এটা ব্যৱসায় কম টকাৰ লৈ মেলি, কম টকাৰ মূলধন লৈ মই ব্যৱসায় এটা ষ্টাৰ্ট কৰিম,
তেনেহলে তপন ডেকাটার লগত যোগাযোগ করিব পারে জি তেখেতে আপনা গাইড করিব যার জৰিয়তে আপোনালোকে তেখেতৰ পৰা ডিস্ট্রিবিউটৰশিপ লব পাৰে তেও সার্ফ সাবুন আপনা কাপড় ধোয়া সাবুন বাসন ধোয়া সাবুন আপোনালোকে লব পাৰে কম টকাৰ মূল্য যত আপোনালোকে মুনাফা লৈ আপনার পৰিয়ালটো এটা সচল ৰূপ দিব পাৰিব হয় এটো কি মেচিন দেখি এটো আপোনাৰ পেপাৰ প্লেট মেচিন হয় ডাবল ডাই হয় এটো হাইড্রোলিকৰ হয় এটো সেমি অটোমেটিক বুলি কয় সেমি অটোমেটিক ইয়াৰ কাৰণে লাইনৰ কেনেকুৱা ব্যৱস্থা এটো আপোনাৰ ঘৰুৱা যেটো ডোমেস্টিক থাকে 220 ভোল্টেজ তাতে চলি যাব এতিয়া এটো আপুনি নিজে বনাই নেকি নাই এখিনি আমাৰ মেচিন আমি গুটেখিনি প্ৰসেছ কৰি এসেম্বল কৰো হয় ইয়াতে মানে অসমত গুৱাহাটীত একমাত্ৰ জায়গা যত এসেম্বল হয় আৰু দেখাতে খুব ধুনিয়াকে মেচিন বিলাক বনাই আৰু সার্ভিস দিয়াৰ ব্যৱস্থা কৰে যাৰ জৰিয়তে আপোনালোকে তেওঁৰ পৰা সুবিধা লব পাৰে আহক তপন দাৰ ওচৰলৈকে আহিলে আপোনালোকে সুবিধা লওক কাৰণ সুবিধা অসমৰ দেখা যুৱক যুৱতীয়ে যদি নলয় কোনে ল'ব বিশেষকৈ অসমীয়া মানুহবিলাক চবে কয় অকামিলা হৈ গৈছে মই কওঁ যে তপন দাৰ নিচিনাকে নিদৰ্শন এটা লওক যি তেখেত অসমীয়া ল'ৰা এজন হৈ এজন উদ্যমী দেখা ব্যৱসায়ী হৈ যিখিনি কৰি আছে মই ভাবোঁ অসমত তেনেকুৱা দৃষ্টান্তৰ হৈ থাকিব আচ্ছা দেখাদা এইটো মেচিনটো ল'বৰ কাৰণে কিমানমান টকাৰ প্ৰয়োজন হ'ব এইটো মেচিন আপোনাৰ ধৰক 85,000 আহে অকল মেচিনৰ দাম বাকী ডাই আপোনাৰ অইল ইনষ্টলেশ্যন এইবোৰ লৈ আপোনাৰ 1,10,000-15,000 ভিতৰত হৈ যায় 1,10,000-15,000 টকা হ'লে এই মেচিনটো ল'ব পৰা যাব আচ্ছা নতুনকৈ বনোৱা কালাৰিং হৈ আছে ন নেক্সট এতিয়া কি দেখাব আপোনাৰ এইটো এইটো আহক আপোনাৰ এইটো আপোনাক এইটো চাওক পেপাৰ প্লেট মেচিনৰ বিষয়ে বহুতৰ এটা ভুল ধাৰণা থাকে যে এটা মেচিনতে সেই বাতিও বনাব প্লেটো বনাব তেনেকুৱা খুব অসুবিধা হয় ইয়াতে আপোনাৰ আমি যিটো আমি ভাত খাওঁ বা ডিছ বনে সেইটো পেপাৰ প্লেটো ইয়াতে বনে আৰু এইটোত আপোনাৰ বাতিটো বনে এইটো আপোনাৰ হয় চিলভাৰৰ বাতি য'ত নেকি আমি ফুচকা খাওঁ বা চিঙিৰা বা ঘুগুনি দিয়ে সেইটো দনা বাতি মেচিনত বনে এইটো ৰোলৰ পৰা হয় আৰু এইটো চাৰ্কুলৰ পৰা হয় মানে ইয়াতে আমি ফুচকা খোৱা আৰু জেনেৰেলি আজিকালি হয় চিলভাৰৰ যিটো বাতি চিলভাৰৰ বাতিটো ওলাইছে যে হয় হয় তো এতিয়া গভমেন্টে প্লাষ্টিকটো বেন কৰি দিছে এইটো ওলাইছে হয় হয় ঠিক এইটো মেচিনৰ দাম কিমান মান আহে এটো আপোনাৰ ধৰক 55,000 আহে এটো 54 পৰা 60,000 ভিতৰত আহে আচ্ছা ইয়াতে সাকে আকো সারাউন্ডিংত কিবা কিবি লগা আছে হয় লগোৱা থাকে আপোনাৰ বক্স সিস্টেম থাকে এটো আমাৰ খোলা খোলা ৰখা আছে টেষ্টিংৰ কাৰণে থৈ দিছো হয় হয় ছিংগল ডাই আৰু আপোনাৰ ডাবল ডাই আহে চাহৰ প্লেট আৰু ভাত খোৱা প্লেট ভাত খোৱা প্লেট ইয়াতে হৈ যায় হয় হয় ডাইট হলে আৰু এইটো এইটো আমাৰ এটা খুব মানে যথেষ্ট মানে ৰানিং মেচিন আৰু খুব ভালো হৈছে আপোনাৰ ঘৰুৱা কাৰেণ্টত আপোনাৰ ধৰক 6-7 মোন ধান খুনিব পাৰে 6-7 মোন আৰু আপোনাৰ 1 ঘণ্টাত আপোনাৰ ইলেক্ট্ৰিক কনজাম্পশ্যন আপোনাৰ খুব বেছি আপোনাৰ 20 টকাৰ যাব 15 টকাৰ পৰা 20 টকা কিন্তু 7 মোন ধান যদি আপুনি 50 টকা মোনত খুনে তো 1 ঘণ্টাত আপোনাৰ 350 টকা আহি আছে আৰু এইটো খুব মানে আপোনাৰ 4 HP মটৰ লগত এইটো 27,000 ভিতৰত অকল ধান খুনা মেচিনটো আমি দি দিওঁ 27,000 অনলি হয় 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 এইটো মানে যিবিলাকৰ মানে খেতি আছে নিজাববীয়া ধান খেতি কৰে হয় তেওঁ নিজৰ ধানখিনিও খুনিলে আৰু লগতে ওচৰ চুবুৰীয়া ধানখিনিও খুনিলে ধানখিনি খুনি মিলিও মানে স্বাৱলম্বী হ'ব পাৰে এইটো মেচিন ওলোৱা আপোনাৰ আজি 5 বছৰে হ'ল আৰু 5 বছৰত মই খুব ভাল ৰেছপঞ্চ পাইছোঁ এতিয়ালৈকে 1.5 পৰা 2,000 মেচিন মই চেল কৰিছোঁ গোটেই নৰ্থ ইষ্টত বহুত বহুত গৈছে আৰু সদায় মানে এইটো চেল থাকে এটা নহ'লে আচ্ছা আপোনাৰ এতিয়া এটা প্ৰশ্ন কৰোঁ আপুনি অসমৰ যিকোনো প্ৰান্ততে ডেলিভাৰী দি দিব পাৰোঁ ডেলিভাৰীটো ইনক্লুডিং এই মেচিনটো দাম লৈ মিলি হৈছে নে আকৌ ডেলিভাৰী ডেলিভারি চার্জ খুব বহুত বেশি নাহে কবাত অলপ কিবা এটা নমিনাল থাকে ন্যূনতম থাকে এটো আচ্ছা আপোনাৰ ধৰক লক্ষীমপুৰৰ কোনোবা এজন দেখা যুৱকে আপোনাৰ এই মেচিনটো ক্ৰয় কৰিলে ক্ৰয় কৰাৰ পিছত যদি কিবা কাৰণত তেখেতৰ সমস্যা হয় তেনেহলে আপুনি তালৈকে মানুহ পঠিয়াই মিলি সার্ভিস ইঞ্জিনিয়ার পঠাই মিলি আপনি কামটো তেনেকুৱা হলে অলপ কস্টিংটো বেছি আহে তো সেই ক্ষেত্রে আমি কি করো লক্ষীমপুরের পৰা আমাৰ ধৰক গুৱাহাটীৰ বাস মানে এনি টাইম এভেলেবল থাকে আৰু চিনাকিও আছে আমাৰ তো যিটো পার্স বেয়া হৈছে এটো বাসত পঠাই দিলে আমাৰ ৰিসিভ কৰি আকৌ এটো ভাল কৰি আকৌ আমি বাসতে পঠাই দিওঁ হয় নিজে হয় লগাই ল'ব পাৰিব ইমান টাফ নহয় ক্রিটিক্যাল নহয় হয় আৰু এইটো ডাঙৰ মানে ইয়াতে আপুনি ধান প্লাছ আপুনি মছলা পিঠাগুড়ি খুন্দিব পাৰে ইয়াতে ডাবল হয় এইটো কম্বাইন বুলি কয় এইটো ছিংগল অকল ধান খুন্দা ইয়াতে ছিংগল ধান খুন্দা প্লাছ পিঠাগুড়ি মছলা খুন্দা শদিয়া যাব এইটো পেকিঙত আছে আমাৰ মানে অলৰেডি সেইটো এক্সিষ্টিং কাষ্টমাৰ হয় আগতে এটা মেচিন লৈছে ভাল পাইছে আকৌ তাৰ মোমায়েকে মানে অৰ্ডাৰ কৰিছে এইটো আমি দুদিন ধৰি পঠাব পৰা নাই কিবা এটা বিশেষ অসুবিধা পৰে আজি যাব এইটো আজি মানে নাইট আৰু তাৰ কাৰণে আমি পেনেলো বনাই থৈ দিছোঁ তেওঁ পেনেলটোকো বনাব দিছিলে আমাক আৰু এইটো আপোনাৰ নুডলছ মেচিন হয় চাওমিন মেচিন যে আমি চাওমিন যে খাওঁ এইটো এইটো নুডলছ মেচিন হয় এইটো এইটো এক্সট্ৰুডাৰ সেইটো মিক্সাৰ আৰু ষ্টিমাৰ তেনেকুৱাকৈ থাকে কিবা কিবি কিমানমান আহি যায় এইটো আপোনাৰ 1,10,000-15,000 টকাৰ ভিতৰত আহি
আহি যায় এটো মেশিন 1 লাখ 10ৰ পৰা 1 লাখ 20 হাজাৰ টকা হলে ইনক্লুডিং জিএসটি আহি যাব হয় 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 এতিয়া নেক্সট কি আৰু ধৰক ধানৰ মেশিনতে আপোনাৰ অলপ ডাঙৰ ডাঙৰো আছে আৰু এটো মোৰ ৱৰ্কশপ হয় ইয়াতে ধৰক চাওক এটা মেশিনৰ কাম কৰো যেহেতু মেশিনৰ বিভিন্ন মানে ৱেষ্টেজে হওক বা গুটেখিনি পার্টস স্পেয়াৰ পার্টস আমি গুটেখিনি ৰাখো আটাইতকৈ ডাঙৰ কথা আপোনালোকে যিকোনো মেশিন এটা যিকোনো জেগাৰ পৰা কিনিব পাৰে কিন্তু আটাইতকৈ আমাৰ অসমত বিশেষকৈ নৰ্থ ইষ্টত আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল স্পেয়াৰ পার্টস হয় স্পেয়াৰ পার্টছৰ কাৰণে আপোনাৰ মেশিন এটা বহুত দিন ধৰি যদি বাগৰি থাকে তেনেহ'লে আপুনি ব্যৱসায়টোৰ পৰা মুনাফা ল'ব নোৱাৰে হয়নে গতিকে আপুনি তপনদাৰ পৰা চবখিনি স্পেয়াৰ পার্টছ পাব এইটোৱে প্লাছ পইণ্ট তেখেতৰ পৰা আপুনি যদি এটা মেচিন ক্ৰয় কৰে তেনেহ'লে আপোনালোকে স্পেয়াৰ পার্টছৰ সমস্যাত ভুগিব নালাগে আহক আপোনাৰ নেক্সট এইটো আপোনাৰ এই সিলভাৰ যেটো বাটিৰ ৰোল হয় ৰোল কিমানমান আহি যায় ইয়াৰ দামটো এইটো আপোনাৰ ধৰক 65 ৰ পৰা 70 ৰুপিছ পাৰ কেজি সিস্টেমত আহে এইটো হয় হয় বাকি আপুনি আপোনাৰ বিষয়ে কওক অলপ আপোনাৰ কেনেকৈনো আপোনাৰ পৰা মেচিন এটা ল'লে হয় আপোনাৰ নলবাৰীয়ে হওক বা বৰপেটাই হওক বা লক্ষীমপুৰে হওক দেখা যুৱক এজন কেনেকৈ স্বাৱলম্বী হ'ব পাৰিব হয় এই ক্ষেত্ৰত মই কওঁ যিখিনি আমি ইউটিউবত দেখোঁ বা তাৰ অন্যান্য বহুত মেচিন আছে তো সেইবোৰৰ বিষয়ে অলপ চিন্তা কৰিবৰ সময় হৈছে এতিয়া আৰু প্লাছ যদি ধৰক অকল মেচিনেই নহয় কিবা যদি নতুন ব্যৱসায় কৰিব খোজে মই সাধাৰণতে কৈ থাকোঁ যে এখন পুতলা দোকানেই হওক বা প্লাষ্টিকৰ ফাৰ্নিচাৰ দোকানেই হওক বা হাৰ্ডৱেৰ দোকানেই হওক বা কাপোৰৰ দোকান বা চেণ্ডেলৰ দোকান চেণ্ডেলৰ মেচিন নলয় তো সেইখিনি ক্ষেত্ৰত মই সদায় সহায় কৰি যাম মই মানে যিখিনি মোৰ অভিজ্ঞতা আছে দিল্লীৰ পৰা যিখিনি বস্তু আনি দিব লাগে মই সিহঁতক সেইখিনি মই কণ্টেক্ট দি দিম প্ৰথমতে তেওঁ মাৰ্কেটখন ৰিচাৰ্চ কৰক প্ৰথম অলপ কম ইনভেষ্টমেণ্ট কৰক মেচিন এটা ল'লে যদি 1.5-2 লাখ টকা যায় প্ৰথমতে সেই 10,000 টকাৰ মেটেৰিয়েল লৈ মাৰ্কেটখন এনালাইচিছ কৰক যে বস্তুটো চলিব ডিমাণ্ড কিমান আছে তাতে তেওঁ লছ খাব লগা নহয় আৰু কিছুমান মেচিন আছে আপুনি কৰিব পাৰে সৰু সুৰা মেচিন যেনেকুৱা আজিকালি ধৰক বিস্কুট চিস্কুট বনাব পাৰে ছিংগল ডেক অ'ভেন বেকাৰী মেচিন আহে এইফালে আপোনাৰ এইটো ভুজিয়া মেকিং মেচিন হয় তো ভুজিয়া হয় হয় ভুজিয়া আমিতো চানা এনি চবেই খাওঁ প্ৰত্যেকটো মানে চাহৰ লগতে হওক তো ভুজিয়া বনাওক তেওঁ নিমকি বনাওক বা তেনেকুৱা বনোৱা বস্তুৰ মানে ফুড প্ৰচেচিঙত গ'লে খুব এটা ভাল হয় মোৰ বোধেৰে মানে এইটো মানে আপোনাৰ খোৱা বস্তুবিলাক চবটো বাহিৰৰ পৰা আহে অসমত তেনেকৈ মই জনাত ইমান ডাঙৰকৈ ব্যৱসায় কোনো কৰা নাই আছে আপোনাৰ যেনেকুৱা এতিয়া কি আছে বহুতবিলাক কোম্পানী আছে আমিনগাঁৱত কৰিব পাৰি হয় এইটো আপোনাৰ পালভালাইজাৰে হয় 5 HP আপোনাৰ ধৰক বেচন আটা এটা বেষ্ট কোৱালিটি ওলায় বেচন আটা পিঠা কৰি বেষ্ট কোৱালিটি ওলায় কিমান দাম আহি যায় এইটো আপোনাৰ 52,000 মান আহে এইটো 5 HP হয় যিহেতু অলপ ডাঙৰ হয় এইটো আৰু এইটো দাম নকলে এইটো আপোনাৰ 30,000ৰ ওচৰত আহি যাব 30,000 ন্যূনতম আছে আৰু আপোনাৰ ধৰক এইটো আচাৰ ফেক্টৰীৰ কাৰণে এইটো আপোনাৰ কমাৰ্চিয়েল গ্ৰাইণ্ডাৰ আহে এইটো 3 HP টু 2 HP হয় আপোনাৰ ধৰক কোনোবাই জেলি বনাব বা পেষ্ট আচাৰ বনাব তো তেওঁলোকক এইটো লগা হয় ভেজিটেবল কাটা লাগে এইটো আপোনাৰ আপোনাৰ 22,000-25,000 টকাৰ ভিতৰত আহিব সেইটো 18-20,000 টকাৰ ভিতৰত আহিব 2 HP আৰু এইবোৰ আপোনাৰ মেচিন হয় যিবোৰ আমাৰ এই ৰাইচ মিল এনেকুৱা কাৰ্টুনত থাকে বাহিৰৰ পৰা যিটো আহে কাৰ্টুনত থাকে হয় ইয়াৰ বাহিৰেও মোৰ ষ্টকত মেচিন নাথাকাৰ বাহিৰেও মই যিকোনো ধৰণৰ মেচিন মই চাপ্লাই কৰাৰ এবিলিটি ৰাখোঁ মানে অসমত যিখিনি মেচিন ইতিমধ্যে আহিছে বা অহা নাই আপুনি প্ৰত্যেকটো মেচিন আপুনি হয় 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 বাধ্য আৰু ইয়াতে ধৰক এখন মই সৰুকৈ লিষ্ট এখন মাৰি থৈছোঁ 40টা মেচিনৰ তো তাতে আপোনাৰ ধৰক এনিমেল ফিড হওক পেপাৰ প্লেট পেপাৰ কাপ বা আপোনাৰ এই লিচি বা তাৰপুলিন মানে ট্ৰিপাল জাক কয় বা কোনোবাই যদি আপোনাৰ টি শ্বাৰ্ট প্ৰিণ্টিং কৰে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ মাষ্টাৰ ডল হয় দিব পাৰিম এইটো আজিকালি আপোনাৰ ষ্টীলৰ ওলাইছে নৰ্মেল ঘৰুৱা কাৰেণ্টত সেইটো আপোনাৰ মোটামুটি ধৰক 80-85,000ৰ পৰা 2.5 লাখ টকালৈকে আছে উলিয়াব পাৰে যাব ঘৰৰ কাৰেণ্টত ঘৰুৱা কাৰেণ্টত 220 ভল্টত মানে ছিংগল ফেজত আৰু যদি পাউচৰ খুলিব বিচাৰে তেতিয়া আপোনাৰ 8-10 লাখ টকা আহি যাব কাৰণ পাউচ মেচিনৰ দামটো আছে অলপ যথেষ্ট আছে এইটো ধানৰ মেচিনটো আমি বাহিৰত দেখাইছোঁ এইটো আপোনাৰ চাফ কাটাৰ য'ত নেকি আপোনাৰ ধৰক এইয়া যাৰ জাৰ্চি গৰু ফাৰ্ম আছে তেওঁৰ কাৰণে লগা হয় গৰুক খোৱাবৰ কাৰণে হয় খেৰ কাটিবৰ কাৰণে বা ঘাঁহ কাটিবৰ কাৰণে সৰু সৰু কৰিব আপোনাৰ ইয়াতে
গুৱাহাটীৰ পৰা আহিলে আপুনি সোণাপুৰ টোল গেট পাৰ হৈ একজেক্ট 2 কিলোমিটাৰ আগত আহিলে সোণাপুৰ অভাৰব্ৰিজ পাব আৰু অভাৰব্ৰিজৰ ৰাইট ছাইডে আপোনাৰ স্কুল এখন আছে লিটিল এঞ্জেল ইংলিছ স্কুল তাৰ গেটৰ লগতে হয় মোৰ অফিচটো ধন্যবাদ আপোনাৰ লগত কথা পাতি খুবেই ভাল লাগিলে আৰু আপোনাৰ এই অনুষ্ঠানটো নৰ্থ ইষ্ট মেচিনাৰিজটো আৰু আগবাঢ়ি যাওক মই তাকে আশা কৰিছোঁ আৰু আপোনাৰ পৰা অসমৰ ডেকা যুৱক যুৱতীসকলে উপকৃত হওক মোৰ এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকে আহক আহি তেখেতৰ লগত কথা পাতক মই নাম্বাৰটো তেখেতৰ নাম্বাৰটো মই দি দিম আৰু যোগাযোগ কৰক তেওঁক তেওঁ তপন দান মানুহজন খুবেই ভাল আৰু মানুহজনক মই পাৰ্চনেলি লগ পাইছোঁ আৰু আপোনালোককো সহায় সহযোগ কৰিব বুলি আশা আৰু ধন্যবাদ দাদা ধন্যবাদ লাষ্টত এটা ক'ব থাকিলে আপোনাৰ পেপাৰ প্লেটৰ মেচিন দিয়া মানুহ বহুত আছে কিন্তু ৰ মেটেৰিয়েল মই এভেইলেবল সদায় কৰাই দিওঁ আৰু মোৰ তাত ষ্টকত থাকে সুলভ মূল্যত এটা ভাল মূল্যত পাব যাতে আপুনি কিবা এটা কৰি খাব পাৰে ব্যৱসায়টো কৰি যাতে সমাজত মানে অৰ্থনৈতিকভাৱে সবল হ'ব পাৰে ঠিক আছে।